नमस्कार बंधुअल मैं अपना मोर चेनेल स्वागत जानसो बंधुअल आज मैं अपना आलोचना कर आम घर जी फ्रीज रिफ्रिजरेटर आज वास्तु अनुसार आम फ्रीज तो कौन दिशा रख लगे बंधुअल बर्तमान समय विशेषक गरम दिन फ्रीज तो आम एट इम्पर्टेन्ट बस्तु जीतु गरम दिन गाखिर हमको फल मूल हमको विभिन्न फल रस हम ये जो नष्ट हो ना तारबा आम फ्रीज সেই বস্তুবিলাক সঞ্চয় কৰি ৰাখোঁ যাতে বহুত দিনলৈ সি ভালে থাকে যাতে আমাৰ খাদ্য পদাৰ্থবিলাক বহুত দিনলৈ সতেজ হৈ থাকে তাৰ বাবে আমি ফ্ৰিজ ইউজ কৰোঁ বন্ধুসকল বিভিন্নজনৰ ঘৰত ফ্ৰিজ বিভিন্ন দিশত থকা দেখিবলৈ পাওঁ কিন্তু বহুতে বোধহয় নাজানে যে ভুল দিশত ফ্ৰিজ ৰখাৰ ফলতো বিভিন্ন সমস্যা হ'ব পাৰে বন্ধুসকল সেইবাবে ফ্ৰিজটো বাস্তু অনুসৰি সঠিক দিশত হোৱাটো অত্যন্ত জৰুৰী বন্ধুসকল ফ্ৰিজ হৈছে এটা ইলেক্ট্ৰনিক আইটেম আৰু ইলেক্ট্ৰনিক আইটেম হ'লে বিশেষকৈ ফ্ৰিজটো যদি আপুনি চাউথ ইষ্টৰ ফালে ৰাখে তেন্তে ই যথেষ্ট ভাল ফ্ৰিজৰ উচিত দিশ হৈছে চাউথ ইষ্ট অৰ্থাৎ অগ্নিকোণ যিহেতু ই কাৰেণ্টৰ দ্বাৰা পৰিচালিত হয় গতিকে তাক আমি চাউথ ইষ্টৰ ফালে ৰাখিব পাৰোঁ তাৰোপৰি বন্ধুসকল ফ্ৰিজটো আমাৰ ষ্ট'ৰ প্লেচৰ নিচিনা তাত আমি বিভিন্ন ধৰণৰ খাদ্য পদাৰ্থ সঞ্চয় কৰি ৰাখোঁ আৰু সি আমাৰ খাদ্য পদাৰ্থবিলাক সঞ্চয় কৰাত সহায় কৰে আৰু আমাৰ ছাপৰ্টৰ দিশ বুলি কাক কোৱা হয় উত্তৰ পশ্চিম অৰ্থাৎ নৰ্থ ৱেষ্ট গতিকে আমি ফ্ৰিজ নৰ্থ ৱেষ্টৰ পিনেও ৰাখিব পাৰোঁ অৰ্থাৎ উত্তৰ পশ্চিম দিশৰ পিনেও ৰাখিব পাৰোঁ বন্ধুসকল তাৰোপৰি দক্ষিণ পূব বা উত্তৰ পশ্চিম এই দুটা দিশত যদি আমি ফ্ৰিজ ৰাখিবলৈ অসুবিধা হয় তেন্তে আমি পশ্চিম দিশৰ ফালেও ফ্ৰিজ ৰাখিব পাৰোঁ বন্ধুসকল তাৰোপৰি এটা কথা আছে যে ফ্ৰিজৰ কালাৰটো কেনেকুৱা যদি ফ্ৰিজৰ কালাৰটো ব্লু হয় তেন্তে আমি পৰাপক্ষত ফ্ৰিজটো উত্তৰ পশ্চিম দিশৰ পিনেই ৰাখিব লাগে যদি ফ্ৰিজটো কালাৰ ৰেড হয় তেন্তে আমি তাক চাউথ ইষ্টৰ পিনে ৰাখিব লাগে তাৰোপৰি যদি চিলভাৰ কালাৰ হয় তেন্তে আমি চাউথ ইষ্ট বা উত্তৰ পশ্চিম দিশ অৰ্থাৎ নৰ্থ ৱেষ্টতো আমি ৰাখিব পাৰোঁ বা আমি পশ্চিম দিশৰ ফালেও সেই ফ্ৰিজটো ৰাখিব পাৰোঁ বন্ধুসকল কেতিয়াও ফ্ৰিজ দক্ষিণ পশ্চিমৰ ফালে উত্তৰ দিশৰ ফালে নৰ্থ ইষ্টৰ ফালে বা পূব দিশৰ ফালে ৰাখিব নালাগে আৰু ফ্ৰিজটো সদায় মুখখন যেতিয়া আমি দুৱাৰখন খোলোঁ ফ্ৰিজৰ ফেচিংটো সজাই পূব দিশৰ ফালে হ'ব লাগে নহ'লে উত্তৰ দিশৰ ফালে হ'ব লাগে ফ্ৰিজৰ উচিত স্থান হৈছে দক্ষিণ পূব অৰ্থাৎ অগ্নিকোণ বা উত্তৰ পশ্চিম অৰ্থাৎ বায়ুব্যকোণ এই দুটা দিশতে যদি আমি ফ্ৰিজ ৰাখোঁ তাৰ পৰা কোনো ধৰণৰ বস্তুটো উৎপন্ন নহয় অৱশ্যে তাৰ কাৰণে আমি ফ্ৰিজৰ কালাৰটো চেক কৰি লোৱাটো উচিত ৰেড কালাৰ ফ্ৰিজটো কেতিয়াও উত্তৰ পশ্চিমত ৰাখিব নালাগে যদি চিলভাৰ বা ব্লু হয় তেন্তে আপুনি উত্তৰ পশ্চিমত ৰাখিব পাৰে আৰু যদিহে ৰেড কালাৰ হয় তেন্তে আপুনি তাক অগ্নিকোণৰ পিনে ৰাখিব পাৰে যিহেতু অগ্নিতত্বৰ ৰং হৈছে ৰঙা আনহাতে উত্তৰ পশ্চিম অৰ্থাৎ বায়ব্যকোণৰ ৰং হৈছে চিলভাৰ বা হোৱাইট বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকে ভালকৈ বুজি পালে যে ফ্ৰিজ কোন দিশত ৰাখিব লাগে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ